নমস্কাৰ ৰাইজ, মই মচলা দেউৰী। এবাৰ ৰাইজৰ বিপুল ভোটৰ সঁহাৰি বিচাৰিছোঁ, যাতে মোক গাহৰি মাংসৰ চিনত ভোট দি জয়যুক্ত কৰে। যাওঁ যদি মোক ভোট দি জয়যুক্ত কৰে তেনেহ'লে আমাৰ সমষ্টিৰ যিমানখিনি পকী দলং আছে প্ৰত্যেকটো দলং ভাঙি মই কোমলীয়া বাঁহৰ দলং বনোৱাৰ ব্যৱস্থা কৰিম। আৰু গোটেই কাৰেণ্টৰ তাঁৰবোৰ এৰুৱাই প্ৰতিটো খুঁটাত একোটাকৈ লেম্পৰ ব্যৱস্থা কৰিম। আৰু নিবনুৱা ল'ৰাবোৰৰ কাৰণে এটা চাকৰি দিয়াম। প্ৰতিটো খুঁটাত প্ৰতিজন দিনত লেম্প জ্বলোৱা আৰু ৰাতি নুমোৱা। তাতো যদি আৰু বাকী ল'ৰা থাকে তেনেহ'লে ব্ৰহ্মপুত্ৰৰ পানী হেঁচাত কামত ল'ব, যাতে ৰাইজৰ ভোট পাই মই জয়যুক্ত হওঁ। আৰু গাহৰি মাংস এভেইলেবল।